হেল্লো ষ্টুডেণ্টছ, লৈ আহিছোঁ মৰিগাঁও ডিষ্ট্ৰিক্টত হৈ যোৱা জেনেৰেল মেথামেটিক্সৰ তোমালোকৰ প্ৰি টেষ্টৰ কুৱেশ্যন পেপাৰটো 2023। তো এই কুৱেশ্যন পেপাৰটো তোমালোকে সম্পূৰ্ণৰূপে চাবা, আৰু এইবাৰৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ কিয় চোৱা ইম্পৰ্টেণ্ট, কিয় চাব লাগে, চালে তোমালোকৰ কি লাভ হ'ব মেট্ৰিক পৰীক্ষাত, সেই বিষয়ে মই ইংলিছৰ যিটো কুৱেশ্যন পেপাৰ যেতিয়া আপলোড কৰিছিলোঁ তেতিয়া মই তোমালোকক ডিটেইলছত বুজাই দিছোঁ। তোমালোকে যদি সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে এই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ তোমালোকে সেই ভিডিঅ'টো অলপ চেক কৰিলে তোমালোকে গম পাই যাবা যে এইবাৰৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ তোমালোকৰ কিয় চাব লাগে, চালে তোমালোকৰ কি লাভ হ'ব। বেছি ইম্পৰ্টেণ্ট কিন্তু এইবাৰৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰটো তোমালোকৰ কাৰণে, এইবাৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে, মেট্ৰিক পৰীক্ষাৰ্থী ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইবাৰৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰটো ইম্পৰ্টেণ্ট আছে। কিয় ইম্পৰ্টেণ্ট সেইটো মই কৈছোঁ, তোমালোকে সেই ভিডিঅ'টো চালেই গম পাই যাবা। মই আৰু এই ভিডিঅ'টোত নকওঁ, মই অলপ আগতে সেই ভিডিঅ'টো আপলোড কৰিছোঁ। ইংলিছৰ কুৱেশ্যন পেপাৰটো মই মৰিগাঁও ডিষ্ট্ৰিক্টৰ সেই অলপ আগতে আপলোড কৰিছোঁ, বা তোমালোকে সেই ভিডিঅ'টো চাইলেই গম পাই যাবা। এতিয়া তোমালোকে অংকৰ যিটো কুৱেশ্যন পেপাৰ আছে মৰিগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি টেষ্টৰ অংকৰ কুৱেশ্যন পেপাৰটো, জেনেৰেল মেথামেটিক্সৰ যিটো কুৱেশ্যন পেপাৰ আছে, এই কুৱেশ্যন পেপাৰটো তোমালোকে ধুনীয়াকৈ চাবা। আৰু তোমালোকৰ কি কি কুৱেশ্যন কমন নাই এইটো কুৱেশ্যন পেপাৰত তোমালোকে কমন কৰি মোক জনাবা। মই এই কুৱেশ্যন পেপাৰটো জাষ্ট আনিছোঁ মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা, আৰু তোমালোকক দি মানে এতিয়াই দি আছোঁ। গতিকে তোমালোকক কুৱেশ্যন পেপাৰটো মই কি কৰা নাই, এনচাৰ যিকেইটা আছে মই ভালকৈ তোমালোকক চলিউশ্যন কৰিব পৰা নাই। ইয়াত যেনেকৈ কৰা আছে মই তেনেকৈয়ে দি আছোঁ। তোমালোকে চাবা কিবা ভুল হ'ব পাৰে, কাৰণ ষ্টুডেণ্টে কৰিছে, মই দেখা নাইতো গতিকে মই ক'ব নোৱাৰোঁ। গতিকে যিকেইটা ইয়াত টিক মাৰ্ক দি আছে এইকেইটা শুদ্ধ নহ'বও পাৰে, গতিকে তোমালোকে ভালকৈ অলপ চাবা কোনটো শুদ্ধ হয়। ভিডিঅ'টো পজ কৰি তোমালোকে চাব পাৰা। আৰু কুৱেশ্যন পেপাৰৰ তোমালোকৰ PDF তোমালোকৰ কি ডাউনলোড কৰি প্ৰত্যেকটো কুৱেশ্যন পেপাৰ চাব নালাগে, PDF ডাউনলোড কৰি তোমালোকৰ চোৱাতকৈ সময় বেছি যাব। গতিকে এনেকৈ এবাৰ চালেই তোমালোকৰ হৈ যায় মোৰ মতে আৰু। গতিকে তোমালোকে PDF লৈ ইমান টেনশ্যন কৰিব নালাগে, কুৱেশ্যন পেপাৰটো জাষ্ট এবাৰ চাই থাকা। আৰু এইবাৰো মৰিগাঁও ডিষ্ট্ৰিক্টৰ যিকেইটা কুৱেশ্যন পেপাৰ আছে এটা কুৱেশ্যন পেপাৰো তোমালোকে নেৰিবা, মই কৈছোঁ তোমালোকৰ চাবা বহুত উপকাৰ হ'ব। গোটেইখিনি কুৱেশ্যন পেপাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ চাবা তোমালোকৰ বহুত লাভ হ'ব। গতিকে অংকৰ যিটো কুৱেশ্যন পেপাৰ আছে এতিয়া মই তোমালোকক লাহে লাহে দেখুৱাই থাকিম, তোমালোকে দেখি থাকিবা। আৰু কি কি কুৱেশ্যন কমন নাই সেইটো কমেণ্ট কৰি জনাবা, আৰু কিমান কুৱেশ্যন তোমালোকৰ এইটোৰ পৰা কমন পৰিছে, কিমান পাৰ্চেণ্ট কমন পৰিছে, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে তুমি মেট্ৰিকত কিমান নম্বৰ পাবা সেইটো কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিবা। আৰু ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰিবা, কাৰণ মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ এইবাৰ মেট্ৰিক পৰীক্ষাৰ্থীৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। গতিকে তোমাৰ বন্ধুবৰ্গৰ সৈতে বেছি বেছি শ্বেয়াৰ কৰি দিবা, হোৱাটছআপৰ গ্ৰুপ থাকিলে তোমালোকে তাতো শ্বেয়াৰ কৰি দিবা, ফেচবুকতো শ্বেয়াৰ কৰি দিবা, যাতে সকলোৱে চাব পাৰে আৰু সকলো ষ্টুডেণ্টৰে যাতে মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ চাই লাভ হয় সেইটো মই বিচাৰোঁ। গতিকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, আৰু ভিডিঅ'টোত লাইক কৰি দিবা, চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা, পৰৱৰ্তী যিকেইটা পেপাৰ আছে বা পৰৱৰ্তী ইম্পৰ্টেণ্ট ভিডিঅ'কেইটা নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা, যেতিয়া মই ভিডিঅ' আপলোড কৰোঁ তোমালোকে নটিফিকেশ্যন পাই যাবা আৰু সেই ভিডিঅ'টো চাব পাৰিবা, তোমালোকৰ উপকাৰ হ'ব। গতিকে এতিয়া তোমালোকে মৰিগাঁও ডিষ্ট্ৰিক্টৰ অংকৰ কুৱেশ্যন পেপাৰটো লাহে লাহে চাই থাকা, মই তোমালোকক দেখুৱাই থাকিম।